হেই গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেস্ক্ৰিপশ্যনত লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা মেঘ মল্লা চিৰিয়েলত অভিনয় কৰা গীতাঞ্জলি আচলতে হয় কোন, ক'ত ঘৰ, কাৰ সৈতে আছে প্ৰেমৰ সম্পৰ্কত সবিশেষ জানিব পাৰিব আজিয়েই ভিডিঅ'টো মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব বুলি আশা কৰিলোঁ। ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা মেঘ মল্লা চিৰিয়েলত গীতাঞ্জলিৰ আচল নাম হ'ল কল্পনা কলিতা। কল্পনা কলিতা ঘৰ হৈছে গুৱাহাটীৰ জয়ানগৰত। তেওঁ দেউতাকৰ কৰ্মসূত্ৰে তেওঁ জন্ম হৈছিল ধুবুৰীত। এতিয়া জানো আহক তেওঁ পৰিয়ালত কোন কোন আছে। তেওঁৰ পৰিয়ালত আছে মাক দেউতাক, এজন ককায়েক আৰু এগৰাকী বায়েক। কল্পনা কলিতাৰ নিক নেম হ'ল সৰুমাই। তেওঁৰ দেউতাকৰ নাম হ'ল ৰজনী কলিতা আৰু মাতৃ নাম হ'ল ৰম্ভা কলিতা। এতিয়া জানো আহক তেওঁ শিক্ষাগত অৰ্হতা কিমান। তেওঁ স্কুলীয়া শিক্ষা আৰম্ভ কৰে ধুবুৰীৰ পৰা, HS পাছ কৰে বি বৰুৱা কলেজৰ পৰা, শেষত BA কমপ্লিট কৰিছে আৰ্য কলেজৰ পৰা। কল্পনা কলিতাই বহুতো অসমীয়া বোলছবিত অভিনয় কৰাৰ লগতে মিউজিক ভিডিঅ'তো অভিনয় কৰিছে। কল্পনা কলিতাই অভিনয় কৰা প্ৰথমখন বোলছবি হৈছে জুণ্ডা ইমান গুণ্ডা। কল্পনা কলিতা বৰ্তমান ৰিলেশ্যনশ্বিপত আছে অসমত জনপ্ৰিয় অভিনেতা গুঞ্জন ভৰদ্বাজৰ লগত। আপোনালোকে বাৰু মেঘমল্লা ধাৰাবাহিকখনত গীতাঞ্জলি অভিনয় চাই কেনেকুৱা পাইছে মোক এটা কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানখিনিয়ে। আজিলৈ বাই বাই।